এয়া বনৰিয়া হৰিণা পোৱালীৰ সৈতে এনেদৰে খেলিছে দেৱলাল গাৰ্লোচাই। উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তথা CEM দেৱলাল গাৰ্লোচাই এনেদৰেই নিজ ঘৰত খেলিছে এইটো বনৰীয়া হৰিণা পোৱালীৰ সৈতে। এতিয়া চাওক এইখন ফটোলৈ। CEM দেৱলাল গাৰ্লোচাই এইটো বনৰীয়া হৰিণা পোৱালীক খুৱাইছে গাখীৰ। এই ফটো আৰু ভিডিঅ' দেৱলাল গাৰ্লোচাই নিজেই ছ'চিয়েল মিডিয়াত আপলোড কৰাৰ পাছতেই এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে, কিয়নো বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ মতে কোনো লোকে বনৰীয়া জীৱ জন্তু নিজৰ কব্জাত ৰাখিব নোৱাৰে বা পুহিব নোৱাৰে। এই বিষয়ত বন্যপ্ৰাণী সুৰক্ষা আইন 1972ত আছে কঠোৰ বিধান। উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ CEM দেৱলাল গাৰ্লোচাই ছ'চিয়েল মিডিয়াত আপলোড কৰা ফটো আৰু ভিডিঅ'ক লৈ চৰ্চা চলাৰ সময়তে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা মানস শৰণীয়াই News18ক ক'লে, আইনত বাধা আছে বনৰীয়া জীৱ জন্তু পোহাত। বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ মতে কোনো লোকেই পুহিব নোৱাৰে বনৰীয়া জীৱ জন্তু। বন্যপ্ৰাণী পুহিবলৈ হ'লে লাগিব চিফ ৱাৰ্ডেনৰ অনুজ্ঞাপত্ৰ। চিফ ৱাৰ্ডেন বুলি কয় ফৰেষ্টৰ যোনে জন্তুৰ হিটো গাৰ্জেনৰ নিচিনা হয়, তেওঁৰ তত্বাৱধানত জন্তুবোৰ নিৰীক্ষণত থাকে। যে চিফ ৱাৰ্ডেনৰ পৰা যদি পাৰ্মিশ্যন লৈ কোনোবাই জন্তু পুহিছে তেতিয়া আইনৰ হেৰিটো নাথাকিব। কিন্তু এইটো দেখা যায় একচেপ্ট চিৰিয়াখানা কোনো ইণ্ডিভিজুৱেলক কোনো জন্তু প্ৰহিবিটেড এই এনিমেল বাৰ্ডবিলাকক পুহিব দিয়া নাযায়। যদি দেখাত গভৰ্ণমেণ্টে বা ফৰেষ্টৰ পৰা চিফ ৱাৰ্ডেনে পাৰ্মিশ্যন দিব নালাগে, যদি পাৰ্মিশ্যন আছে দিবতো নালাগে, তেতিয়াহ'লে অবৈধ নহ'ব। আৰু যদি নোহোৱাকৈ পুহিছে সেইটো অবৈধ হ'ব আৰু পুলিচে সেইটো কেপচাৰ কৰি তেওঁৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব লাগে। ফৰেষ্টৰ মানুহে যিহেতু প্ৰহিবিটেড এনিমেলৰ ভিতৰত পৰে, গতিকে আইনৰ ক্ষেত্ৰৰ পৰা গতিকে আমি ক'ব লাগিব যে উইদাউট এনি অথৰিটি অফ ল যোনে তেনেকুৱা প্ৰহিবিটেড জন্তু পুহিছে তেওঁ আইনমতে দণ্ডনীয়। এপিনে বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত কাম কৰি অহা মুবিনা আখতাৰেও এই বিষয়ত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। মুবিনা আখতাৰৰ মতে এনেকুৱা কাম কৰিব নালাগে কোনো লোকে। অনাথ কোনো বন্যপ্ৰাণী উদ্ধাৰ কৰিলেও গতাই দিব লাগে বন বিভাগক। বন্যপ্ৰাণী আইনৰ অধীনত যিকোনো বন্যপ্ৰাণীকে আমি পোহনীয়া হিচাপে ৰখাটো আচলতে এটা আইন বিৰুদ্ধ কথা। আমি সকলোৱে জানো যে বন্যপ্ৰাণী যিখন আমাৰ সুৰক্ষা আইন আছে, সেই আইনত যিকোনো বন্যপ্ৰাণী সি লাগিলে বাঘ হওক, হাতী হওক, গঁড় হওক, ভালুক হওক বা হৰিণী হওক, এই সকলোবোৰে বিভিন্ন তালিকাভুক্ত। গতিকে তেনেকুৱা সংৰক্ষণৰ তালিকাভুক্ত প্ৰাণী এটাক যদি আমি পোহনীয়া কৰি ৰাখোঁ, সি নিশ্চিতভাৱে দূষণীয় আৰু আইনবিৰুদ্ধ হয়। বন বিভাগে আচলতে দায়িত্ব লোৱা উচিত। বন বিভাগে যদি তেওঁলোকে তেনেকুৱা ধৰণৰ ঘটনা তেওঁলোকৰ দৃষ্টিগোচৰ হৈছে, গতিকে তাৎক্ষণিকভাৱে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰাটো উচিত। মুঠতে উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ CEM দেৱলাল গাৰ্লোচাৰ এই কাণ্ডই এতিয়া সৰ্বত্ৰে চৰ্চাৰ সৃষ্টি কৰিছে। ব্যুৰ' ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।